গোলকগঞ্জৰ ৰতিয়াদৰ চেকপোষ্টত ফেন্সিডাইল সহ ধৃত সৰবৰাহকাৰী গ্ৰেপ্তাৰ। গোলকগঞ্জ আৰক্ষী আৰু চি আৰ পি এফৰ 48 বেটেলিয়নৰ যৌথ অভিযানত ফেন্সিডাইল সহ ধৃত সৰবৰাহকাৰীজনক আটক কৰা হয়। বক্সিৰ হাতৰ পৰা ধুবুৰী অভিমুখে গৈ থকা এম এল 08D1787 নম্বৰৰ যাত্ৰীবাহী বাছৰ পৰা ধৃত যুৱকজনক আটক কৰা হয়। যুৱকজনৰ নাম পাপু মাল্লা বুলি জানিব পৰা গৈছে। হাতীটা ফেন্সিডাইলৰ বটল জব্দ কৰা হৈছে ধৃত যুৱকজনৰ পৰা। আৰক্ষীয়ে ইতিমধ্যে ধৃত যুৱকজনৰ লগতে গাড়ীখনৰ চালক আৰু হেণ্ডিমেনক গোলকগঞ্জ থানালৈ আনি জেৰা অব্যাহত ৰাখিছে। আগমনী পৰা বেস্তুৰাই ৰিপৰ্ট, নৰ্থ ইষ্ট ভিউ। When you come, a thousand moons shine, sparkle a million stars, just like the never-ending beads of hope. Tormented, my heart longs for your rest and the teardrops on the cheek of eternity. Come here, let us complete each other. Supriti Jewelers, Jorhat.